নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। YBY ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে অসম আৰক্ষীৰ গোচৰ ৰুজু CID চাইবাৰ চেলে ৰুজু কৰিলে নিজাববীয়াকৈ গোচৰ ৰাজ্যৰ ট্ৰেডিং এপ YBY লুটিলে কোটি কোটি টকা YBY ট্ৰেকাৰ কৰিছিল সহজ সৰল লোকক কোটি কোটি টকা সৰকাই নিয়া YBY এপৰ প্ৰবঞ্চকে এপ্ৰিল মাহতে জাল পাতিছিল অসমত প্ৰথমে 600 টকাতে গ্ৰাহকে যোগদান কৰাইছিল এপটোত আৰু পৰৱৰ্তী সময়ত যোগদান মাচুল বৃদ্ধি কৰি 6000 টকালৈ বৃদ্ধি কৰিছিল এপৰ সলনি এটা লিংকহে প্ৰদান কৰিছিল গ্ৰাহকক যোগদান কৰিবলৈ WhatsApp যোগে লিংক প্ৰদান কৰিছিল YBY এপে আৰু প্ৰাক্তন শিক্ষক NDAP প্ৰাক্তন সদস্যৰ পৰা বহু চৰকাৰী বিষয়া পৰ্যন্ত জড়িত আছিল এই এপটোৰ সৈতে মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ ধন দিয়াৰ নামতো আভুৱা ভৰিছিল গ্ৰাহকক কোটি কোটি টকা লুণ্ঠন চলাই হঠাৎ বন্ধ হৈ পৰে এপ মুম্বাইত হানি ট্ৰেপিঙৰ জৰিয়তে ব্যৱসায়ীক লুটিলে অসমৰ এগৰাকী যুৱতীয়ে ৰহস্যময় যুৱতীক বিচাৰি দিছপুৰত উপস্থিত হৈছে উৰিষ্যাৰ এজন ব্যৱসায়ী দিছপুৰ থানাত অভিযুক্ত যুৱতীৰ বিৰুদ্ধে অভিযোগ দিলে ভুক্তভোগীয়ে জিয়া ৰয় নামৰ এগৰাকী যুৱতীৰ বিৰুদ্ধে অভিযোগ ভুক্তভোগী ব্যৱসায়ী উৰিষ্যাৰ ব্যৱসায়ীক প্ৰেমৰ চলনাৰে অসমৰ যুৱতীয়ে লুটিলে 1,80,000 টকা বিগত 3 মাহ ধৰি ব্যৱসায়ীজনীৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰাখিছিল গুৱাহাটীৰ যুৱতীগৰাকীয়ে আৰু গুৱাহাটীৰ বৰবাৰীৰ গুলীচালনাৰ ঘটনাটো নাম সাঙুৰ খাইছিল এইগৰাকী যুৱতী আৰক্ষীয়ে তদন্ত কৰি আছে ঘটনা ৰাজ্যত অব্যাহত আছে চাইবাৰ অপৰাধীৰ ভয়ংকৰ জাল জীৱনসাথী.কমত চিনাকি হৈ প্ৰবঞ্চনা এগৰাকী মহিলাক গহপুৰৰ হীৰকজ্যোতি বৰা নামৰ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে প্ৰবঞ্চনাকে এগৰাকী মহিলাৰ পৰা সৰকাইছিল 24,000 টকা এবাৰ ইলিছ মাছৰ সোৱাদৰ পৰা বঞ্চিত হ'ব ভাৰতবাসী বাংলাদেশৰ প্ৰেক্ষাত ইলিছ মাছৰ সোৱাদ ল'ব নোৱাৰিব দুৰ্গা পূজাৰ সময়ত কিয়নো বাংলাদেশৰ পৰা ভাৰতলৈ ইলিছৰ ৰপ্তানিত বাধা আৰোপ কৰা হৈছে প্ৰতি বছৰে পূজাৰ সময়ত বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল ইলিছ মাছ কিন্তু এইবাৰ ইলিছ মাছ খাবলৈ পোৱাৰ সম্ভাৱনা নাই কাৰণ শ্বেখ হাছিনা চৰকাৰ পতনৰ লগে লগে ভাৰতৰ নাগৰিকে এতিয়া ইলিছ মাছ খাবলৈ পোৱাটো দুৰূহ হৈ পৰিল বাংলাদেশৰ বজাৰত ইলিছ মাছৰ দাম প্ৰতি কেজি 1,500 টকা হৈছিল কিন্তু শ্বেখ হাছিনা চৰকাৰৰ পতনৰ লগে লগে বাংলাদেশৰ বজাৰত প্ৰতি কেজি ইলিছ মাছৰ দাম 200 টকাৰ পৰা 250 টকালৈ হ্ৰাস পাইছে অচিৰে ইজৰাইল আক্ৰমণ কৰিব ইৰাণে ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাবলৈ সাজু হৈছে ইৰাণ আমেৰিকাৰ হোৱাইট হাউছে সতৰ্ক কৰি দিলে ইজৰাইলক ইৰাণ আক্ৰমণৰ বাবে সাজু হৈ থাকিলেও সতৰ্ক কৰি দিছে আমেৰিকাই সম্ভাৱ্য যুদ্ধৰ বাবে মধ্য প্ৰাচ্যত সাজু হৈছে আমেৰিকাৰ ৰণতৰী ছাবমেৰিন আৰু সৈন্য বাহিনী কলকাতাৰ আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সংঘটিত হৈছে ধৰ্ষণকাণ্ড আৰু এই ধৰ্ষণকাণ্ডত তোলপাৰ লগাইছে সমগ্ৰ দেশ এগৰাকী কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰিছিল সঞ্জয় ৰয় নামৰ এটা পাখণ্ডই কলকাতা আৰক্ষী কল্যাণ বৰ্ডত স্বেচ্ছাসেৱক হিচাপে কৰ্মৰত সঞ্জয় ৰয়ক গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য আৰক্ষীৰ স্বেচ্ছাসেৱক হোৱাৰ সুবাদতে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ৰ বিভিন্ন বিভাগসমূহত অনাধিকাৰে প্ৰৱেশ কৰিবলৈ সক্ষম হৈছিল ধৰ্ষণকাৰী তথা হত্যাকাৰী সঞ্জয় ৰয়ে মেডিকেল কলেজখনত আৰম্ভ কৰিছিল দালালি ৰোগীক ভৰ্তি কৰাৰ নামত উৎকচ লোৱা চৰকাৰী চিকিৎসালয়ৰ পৰা নাৰ্ছিং হ'বলৈ ৰোগী পঠিয়াই কমিছন লৈছিল সঞ্জয় ৰয়ে নিজকে কলকাতা আৰক্ষীৰ জোৱান বুলিও পৰিচয় দিছিল বহুতকে একাধিক মহিলাক বিবাহ কৰোৱা আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত মহিলাক বেয়া ব্যৱহাৰ কৰাৰো অভিযোগ আছিল ধৰ্ষণকাৰীৰ বিৰুদ্ধে উল্লেখযোগ্য যে ধৰ্ষণকাৰী সঞ্জয় ৰয়ৰ মোবাইলত আৰক্ষীয়ে লাভ কৰিছে বহুসংখ্যক অশ্লীল ভিডিঅ' অপৰাধ মানসিকতাৰ সঞ্জয় ৰয়ক ফাঁচীৰ দাবী জনাইছে এতিয়া দেশজুৰি ডাইনী অন্ধবিশ্বাসক লৈ গোলাঘাটৰ মহিমা চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি একাংশ স্থানীয় লোক আৰু আৰক্ষীৰ মাজত তীব্ৰ সংঘাত আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে আৰক্ষীৰ বাহনতো আক্ৰমণ ঘটনাত ৰুহেল লস্কৰ নামৰ এজন কনিষ্টবল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ লগতে আন দুজন সামান্যভাৱে আহত হৈছে গোলাঘাটৰ মহিমা চাহ বাগিচাত সংঘটিত হৈছিল চাঞ্চল্যকৰ ঘটনা এগৰাকী অসুস্থ মহিলাক ডাইনী সজোৱাৰ চেষ্টা কৰা হৈছিল লীলাধৰ কৰ্মকাৰ নামৰ লোকজনে বেজালি কৰি অসুস্থ কৰিছিল মহিলাগৰাকীক ইয়াকে লৈ ক্ষোভিত একাংশ লোকে লীলাধৰ কৰ্মকাৰক আবদ্ধ কৰি আক্ৰমণ কৰিছিল বকলীয়াঘাটৰ টকোবাৰীত লোমহৰ্কক হত্যাকাণ্ড সংঘটিত হৈছে দুজন মাছমৰীয়াক নিঃসংসভাৱে হত্যা কৰিছে দুৰ্বৃত্তই নিশা মাছ ধৰিবলৈ যোৱা সময়তে দুয়োকে হত্যা কৰা হৈছে নীল বৰদলৈ আৰু বিভীষণ বৰদলৈক হত্যা কৰিছে দুৰ্বৃত্তই আজি পুৱা ভতিজাকে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়া আৰক্ষীক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে জাগীৰত আৰক্ষীৰ জালত প্ৰাক্তন ছাত্ৰ নেতা ৰূপী প্ৰবঞ্চক তিৱা ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অনুপ পাটৰক গ্ৰেপ্তাৰ কৰা হৈছে নেলীৰ বহু যুৱকৰ নামত জালিয়াতিৰে গাড়ী ক্ৰয়ৰ নামত লুণ্ঠন কৰিছিল ধন বহু যুৱকৰ নামত গাড়ী ক্ৰয় কৰি জালিয়াতিৰে বিক্ৰী কৰিছিল আন লোকক কোকৰাঝাৰৰ চিৰাং বনাঞ্চলৰ পৰা আটক হৈছে 20 জন যুৱক নতুনকৈ উগ্ৰপন্থী সংগঠন খোলাৰ প্ৰস্তুতি চলাই আছিল 1 জন যুৱকে অসম আৰক্ষীয়ে চলোৱা অভিযানত অস্ত্ৰসহ 20 জন যুৱকক আটক কৰিছে আৰক্ষীয়ে দলটোৰ পৰা উদ্ধাৰ কৰিছে বহুসংখ্যক অস্ত্ৰ শস্ত্ৰ হাইলাকান্দিৰ উজানকোপা গাঁৱত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে দুটা ফৈদৰ মাজত হোৱা কাজিয়া ভাঙিবলৈ যোৱা এজন বৃদ্ধক হত্যা কৰা হৈছে মৃত বৃদ্ধজনৰ নাম হৈছে আনামুদ্দিন বৰভূঞা চাইকুল ইছলাম লস্কৰ আৰু দিদাৰ উদ্দিন নামৰ লোকজনৰ মাজত কাজিয়া ভাঙিবলৈ গৈছিল বৃদ্ধজনে
ইফালে বৃদ্ধ লোকজনক হত্যা কৰি পলায়ন কৰিছে সাইকুল ইসলাম লস্কৰে সুকা অস্ত্ৰে আক্ৰমণ কৰাত হেতাতে মৃত্যু ঘটিছিল অনামুদ্দিন বৰভূঞাৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে মহানগৰীত বৃদ্ধি পাইছে নিৰুদ্দেশৰ ঘটনা আঠ আগষ্টৰ পৰা নিৰুদ্দিষ্ট মাতৃক বিচাৰি হাহাকাৰ সন্তানৰ চাহিদা খাতুন নামৰ এগৰাকী ৮২ বছৰীয়া বৃদ্ধা নিৰুদ্দেশ হৈছে গুৱাহাটী চিজুবাৰীৰ পৰা জীয়ৰীৰ ঘৰৰ পৰা কামপুৰৰ কোচবালৈ বুলি যোৱাৰ সময়তে নিখোজ হৈছে বৃদ্ধাগৰাকী চৰাইদেউত বিজেপি নেতাক হত্যাক লৈ চাঞ্চল্য ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল বিজেপি নেতা কাৰ্তিক উৰাঙৰ মৃতদেহ মৃত কাৰ্তিক উৰাং বিজেপিৰ বৰহাট চাহ মৰ্চা সভাপতি আছিল ক্ষত বিক্ষত অৱস্থাত বালিজান নৈত উদ্ধাৰ হৈছে কাৰ্তিক উৰাঙৰ মৃতদেহ মাছবাট আৰক্ষীৰ অভিযানত ৩৯ কেজি ভাংসহ দুখন মটৰচাইকেল আৰু এজন ভাং সৰবৰাহকাৰীক আটক কৰা হৈছে একেদিনাই উৰাং ৰূপা পথৰ পৰা এখন বাহনৰ পৰা উদ্ধাৰ হৈছে ৪৫ কেজি ভাংসহ এখন বাহন দুজন সৰবৰাহকাৰীকো আটক কৰিছে আৰক্ষীয়ে ভাংখিনিৰ মূল্য ৪২,৫০,০০০ টকা হ'ব বুলি প্ৰকাশ কৰিছে বৰপেটা ৰোডত পুৱা ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে বৰপেটা ৰোড বাণিজ্য নগৰৰ মুখ্য বজাৰৰ গীতাঞ্জলি নামৰ ইলেক্ট্ৰনিক সামগ্ৰীৰ দোকানত জুইৰ সূত্ৰপাত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে ইফালে অগ্নিকাণ্ডৰ ফলত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে প্ৰতিষ্ঠানখন অগ্নি নিৰ্বাপক বাহিনীৰ ৮খনকৈ গাড়ীৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে হাউলি সৰভোগ বৰপেটাৰ পৰা অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নিৰ্বাপন কৰিছে অগ্নিকাণ্ডৰ ফলত প্ৰায় ২ কোটি টকাৰ সা সামগ্ৰী জুইত ভস্মীভূত হৈছে চামগুৰিৰ সিমীয়া ভকত গাঁও পুৱতি নিশা বন্যহস্তীৰ উপদ্ৰৱ নিশা বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে এটা দৰিদ্ৰ পৰিয়ালৰ বাসগৃহ বন্যহস্তীৰ উপদ্ৰৱত ক্ষতিগ্ৰস্ত হৈছে নীলাম্বৰ বৰা নামৰ লোকজনৰ ঘৰ এমাহৰ ভিতৰতে বন্যহস্তীয়ে দুবাৰকৈ ভাঙি তহিলং কৰিলে দৰিদ্ৰ পৰিয়ালটোৰ বাসগৃহ গাঁওখনত নিশা হ'লে উপদ্ৰৱ চলায় বন্যহস্তীয়ে দিনৰ ভাগত বাস কৰে কেৱলমাত্ৰ আতচবাজি ফুটাই হাতী খেদোৱাত অপৰাধ হৈছে এতিয়া বন বিভাগ নদুৱা সমষ্টিৰ বালিপাৰাত নিযুত মইনা আঁচনিৰ পত্ৰ বিতৰণ কৰা হৈছে নদুৱাৰ সমষ্টিৰ অন্তৰ্গত বালিপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় চাৰিদুৱাৰ নেভিল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নিযুত মইনা আঁচনিৰ পত্ৰ প্ৰদান কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক পদ্ম হাজৰিকা পদ্ম হাজৰিকাই বিদ্যালয়কেইখনৰ ছাত্ৰ ছাত্ৰীক নিযুত মইনা আঁচনিৰ পত্ৰ বিতৰণ কৰে লগতে এই নিযুত মইনা আঁচনিয়ে ছাত্ৰীসকলক উচ্চ শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট উপকৃত কৰিব বুলিও মন্তব্য কৰে উপ নিৰ্বাচনক লৈ তৎপৰ শাসক বিৰোধী বিহালী সমষ্টিত বিজেপি প্ৰাৰ্থীয়ে জয়ী হ'ব বুলি দাবী বিধায়ক পদ্ম হাজৰিকাৰ কেৱল চামগুৰিত বিজেপি আৰু কংগ্ৰেছৰ মাজত যুঁজ হ'ব বুলি মন্তব্য কৰে চতিয়া বিধায়কজনে উল্লেখ্য যে বালিপাৰা আৰু চাৰিদুৱাৰত নিযুত মইনা আঁচনিৰ পত্ৰ প্ৰদান অনুষ্ঠানত উপস্থিত থাকে বিধায়ক পদ্ম হাজৰিকা গোসাঁইগাঁও মহকুমা প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি গোসাঁইগাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত চৰকাৰীভাৱে উদযাপন কৰা হ'ব স্বাধীনতা দিৱস আৰক্ষী জোৱান এছ এছ বি মহিলা জোৱান গোসাঁইগাঁও আৰু এন চি চি দলে ছাত্ৰ ছাত্ৰীসকলে স্বাধীনতা দিৱসৰ পেৰেডত অনুশীলনত অংশ লৈছে দেশবাসীতকৈ এবছৰ পিছপৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টি ৰঙিয়া ঘৰ ঘৰ তিৰংগা যাত্ৰাত ৭৭ সংখ্যক স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পদযাত্ৰা লিখা বেনাৰ লৈ সভাপতি ভৱেশ কলিতাৰ নেতৃত্বত কেইবা শতাধিক মহিলাৰ পদযাত্ৰা বিজেপিৰ এনে কাণ্ডই হাঁহিত খোৰাক যোগাইছে ৰঙিয়াৰ সচেতন জনতাক ইফালে ঘৰ ঘৰ তিৰংগা যাত্ৰাত শ শ মহিলাৰ অংশগ্ৰহণো আছে আন এক ৰহস্য আত্মসহায়ক গোটৰ মহিলাসকলক মিছা আশ্বাস দি লৈ অহাৰ গুৰুতৰ অভিযোগ আনিছে পদযাত্ৰাত অংশগ্ৰহণ কৰা মহিলাসকলে ১০,০০০ টকাৰ প্ৰতিশ্ৰুতি দিছে কিন্তু চৰকাৰৰ পৰা টকা লাভ নকৰিলে এতিয়াও হিতাধিকাৰীয়ে মহানগৰীৰ নেহেৰু ষ্টেডিয়ামত ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত হৰ ঘৰ তিৰংগা অনুষ্ঠান হৰ ঘৰ তিৰংগা উদ্দেশ্যৰে নেহেৰু ষ্টেডিয়ামৰ পৰা ওলোৱা হৈছে এক সজাগতা ৰেলী শতাধিক লোকে হাতে হাতে পতাকা লৈ অংশ লৈছে ৰেলীত অনুষ্ঠানৰ ফ্লেগ অফ কৰে নবেল বিজয়ী নয়নমণি শইকীয়া আৰু বি কল্যাণ চক্ৰৱৰ্তী জৰ্জিয়া বিশ্ববিদ্যালয়ৰ সভাপতি ফেলোশ্বিপ বঁটা লাভ কৰে প্ৰিয়দৰ্শিনী অশ্বিন গগৈয়ে বিশ্ববিদ্যালয়খনৰ আটাইতকৈ সন্মানীয় বঁটা তথা যোগ্য ডক্টৰেট ডিগ্ৰীধাৰী প্ৰশিক্ষাৰ্থীক প্ৰদান কৰা হৈছে ৰাষ্ট্ৰপতি ফেলোশ্বিপ বঁটা আৰু এই বঁটাৰ ইংৰাজী বিভাগে প্ৰদান কৰা সহায়ক পদৰ উপৰিও ৪ বছৰৰ বাবে ১০,০০০ ডলাৰৰ পৰিপূৰক বঁটাও আছে নিৰ্মাণৰ ৩ মাহ নহওঁতেই সকলে সকলে এৰাইছে গোলাঘাট জিলাৰ মৰঙী মৌজাৰ থোৰামুখ বগিজান সংযোগী পথ পথ নিৰ্মাণত ঠিকাদাৰে অনিয়ম সংঘটিত কৰাৰ অভিযোগ নিৰ্মাণৰ ৩ মাহতে বখলা বখলকৈ এনেদৰে পথটো এৰাই যোৱা তেতিয়া ক্ষোভিত হৈ পৰিছে স্থানীয় লোক দেশজুৰি ৭৮তম স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি তুংগত আছে বিপৰীতে কামৰূপ জিলাৰ প্ৰশাসনৰ একাংশ বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমিনগাঁওস্থিত কামৰূপ আয়ুক্ত কাৰ্যালয়ত এতিয়া হাবি জংঘলেৰে ভৰি পৰিছে আয়ুক্ত কাৰ্যালয়ৰ মজিয়াত জাবৰ জোথৰ শিখৰৰ পিকে কদৰ্য ৰূপ ধাৰণ কৰিছে বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ পিছতে কৰিমগঞ্জত ভাৰত বাংলা সীমান্তত সতৰ্কতা বাংলাদেশৰ পৰা ভাৰতলৈ একাংশ নাগৰিকৰ অনুপ্ৰৱেশৰ চেষ্টা সীমান্তত থকা লাফাইচাল গাঁৱত পৰিস্থিতিৰ বুজ লৈ বিধায়ক কমলাক্ষ দেৱ পূৰ্বাস্তৰ
গুৱাহাটীৰ বেটকুছিৰ স্থিত তিৰুপতি বালাজী মন্দিৰত বিশেষ নৃত্য অনুষ্ঠান ভাৰত নাট্যম কথক আৰু সত্ৰীয়া নৃত্যৰ এই বিশেষ অনুষ্ঠানত ভাগ লৈ গুৱাহাটীৰ স্থানীয় কেইবাগৰাকী শিল্পীয়ে এই বিশেষ অনুষ্ঠানত প্ৰদৰ্শন কৰে উদীয়মান শিল্পী এম এছ মহালক্ষ্মী স্বাধীনতা দিৱস উপলক্ষে সৰু ডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰি বজাৰ সকলোকে সীমাহীন এতিয়া সকলোৰে মাজত ব্যস্ততা উলহ মালৰে স্বাধীনতা দিৱস উদযাপনৰ বাবে সকলোৱে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে এই গৰু পূজ্যল স্বাধীনতা দিৱসলৈ বজাৰ ভৰি পৰিছে সৰু ডাঙৰ পতাকাৰে গ্ৰাহকসমূহেও আহি ভিৰ কৰিছে বিপণীসমূহত প্ৰতিঘৰ লোকে নিজৰ ঘৰে ঘৰে এখনকৈ পতাকা উৰুৱাবলৈ প্ৰশাসনৰ ফালৰ পৰা তিৰংগা যাত্ৰা আৰম্ভ কৰিছে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ হৰ ঘৰ তিৰংগা কাৰ্যসূচী খানাপাৰা বহু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা আৰম্ভ হ'ব এই কাৰ্যসূচী খানাপাৰাৰ পৰা জি এছ ৰোড হৈ আই এছ বিলৈ যাব এই ৰেলী 9 আগষ্টৰ পৰা প্ৰতিদিনে বিভিন্ন কাৰ্যসূচী ৰূপায়ণেৰে শোণিতপুৰ জিলা প্ৰশাসনে আয়োজন কৰিছে স্বাধীনতা দিৱসৰ তিৰংগা যাত্ৰাৰ মঙলবাৰে পুৱা তিৰংগা ৰাণ কাৰ্যসূচী অনুষ্ঠিত কৰে তেজপুৰ পল' কাউণ্টল জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু অতিৰিক্ত জিলা আয়ুক্ত ৰাজ বৰুৱাই ফ্লেগ অফ কৰে তিৰংগা ৰাণৰ শুভাৰম্ভ কৰে 1942ৰ ভাৰতীয় আন্দোলনৰ প্ৰথম শ্বহীদ কনকলতা বৰুৱাক সোঁৱৰণ কৰা হৈছে গহপুৰৰ বৰঙাবাৰীৰ শ্বহীদগৰাকীক সোঁৱৰিলে ভাতৃয়ে শ্বহীদ কনকলতা বৰুৱাৰ পৰিয়ালে চৰকাৰক দান দিলে 1 কোটি শ্বহীদগৰাকীৰ উত্তীৰ্তিক উপযুক্ত সংৰক্ষণৰ আহ্বান ৰাজ্য চৰকাৰক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত সজাই পৰাই তুলিছে শ্বহীদ মুকুন্দ কাকতি কনকলতা বৰুৱাৰ উদ্যান 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতি উদ্যানত ভিৰ দেখা গৈছে এতিয়া দৰ্শনাৰ্থী একেৰাহে পদযাত্ৰা কৰি 3খন দেশ ভ্ৰমণ কৰিলে মহীশূৰৰ এজন শিক্ষকে বিগত 4 বছৰ ধৰি পদযাত্ৰাৰে অতিক্ৰম কৰিছে চুবুৰীয়া ৰাষ্ট্ৰ নেপাল আৰু ভূটান কৰ্ণাটকৰ মহীশূৰৰ শিক্ষক কৃষ্ণ নায়কে পদযাত্ৰাৰে উপস্থিত হৈছে ধেমাজিত যোগবিদ্যাৰ প্ৰসাৰ উদ্দেশ্যৰে ভ্ৰমণ কৰিলে লোকজনে কোকৰাঝাৰ গোসাঁইগাঁৱত স্বাধীনতা দিৱসৰ প্ৰস্তুতি এন চি চি স্কাউট গাইডৰ লগতে আৰক্ষী নিৰাপত্তা বাহিনীৰ লোকসকলে চলাই আছে প্ৰস্তুতি গোসাঁইগাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত চলিছে অনুশীলন স্বাধীনতা দিৱসৰ পূৰ্বে ত্ৰিপুৰাৰ আগৰতলাত হৰ ঘৰ তিৰংগা কাৰ্যসূচী আগৰতলা চহৰত মঙলবাৰে অনুষ্ঠিত হ'ল হৰ ঘৰ তিৰংগা কাৰ্যসূচী ত্ৰিপুৰা চৰকাৰৰ যুৱ পৰিক্ৰমা ক্ৰীড়া বিভাগৰ উদ্যোগত পালন কৰা হৈছে এই কাৰ্যসূচী মুখ্যমন্ত্ৰী ডঃ মানিক সাহাই উদ্বোধন কৰে তিৰংগা ৰেলী স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 1 দিন বাকী ঢেকিয়াজুলি বিপণীসমূহত উভৈনদী হৈ পৰিছে তিৰংগা পতাকা টুপি পাগুৰি টি চাৰ্টকে ধৰি বিভিন্ন সামগ্ৰী বজাৰ ভৰি পৰিছে তিৰংগা সদৃশ বিভিন্ন সামগ্ৰীৰে ঘৰ ঘৰ তিৰংগা কাৰ্যসূচীক লৈ শ্বহীদ নগৰী ঢেকিয়াজুলিত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়া গ্ৰেছ বাতৰি পৰৱৰ্তী অংশলৈ সংখ্যক স্বাধীনতা দিৱসক লৈ মঙলদৈত উৎসাহ মঙলদৈৰ কছাৰী মৈদামত পেৰেডৰ অনুশীলনত ব্যস্ত হৈছে এতিয়া আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু ছাত্ৰ ছাত্ৰীসকল সমাগত স্বাধীনতা দিৱস চোৰাংচোৱাৰ হাতত আলফা স্বাধীনৰ দল প্ৰৱেশৰ তথ্য তিনিচুকীয়াত আৰক্ষীৰ এতিয়া ব্যাপক তৎপৰতা তিনিচুকীয়া অলিয়ে গলিয়ে চলিছে এতিয়া অভিযান শিৱসাগৰতো স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি 15 আগষ্টত শিৱসাগৰ বৰ্ডিং খেলপথাৰত উদযাপন কৰা হ'ব স্বাধীনতা দিৱসৰ সৰু ডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰি বজাৰ সকলোতে সীমাহীন ব্যস্ততা উলহ মালৰে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ সকলোতে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ যোৰহাট জিলাতো পূৰ্ণ প্ৰস্তুতি চলিছে স্বাধীনতা দিৱসৰ যোৰহাট চৰকাৰী বালক বিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰিছে স্বাধীনতা দিৱসৰ পুৱাৰে পৰা পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ পৰা আৰম্ভ কৰি এন চি চিৰ কেডাৰসকল 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 1 দিন বাকী তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ পেৰেডৰ অন্তিম আখৰাত ব্যস্ত হৈ আছে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী দল এতিয়া 2টাকৈ বেণ্ডৰ অনুশীলন স্বাধীনতা দিৱসৰ দিনা সাংস্কৃতিক অনুষ্ঠানৰ কৰা হৈছে আয়োজন বাক্সাৰ মুছলপুৰতো স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি বাথৌফুৰি ক্ৰীড়া প্ৰকল্প চৌহদত জাক জমকতাৰে স্বাধীনতা দিৱসৰ আয়োজন কৰা হৈছে অসম আৰক্ষী বেটেলিয়নৰ জোৱানৰ লগতে বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীয়ে কৰিছে অনুশীলন স্বাধীনতা দিৱস উপলক্ষে মৰিগাঁও জিলা প্ৰশাসনৰ বিশেষ কাৰ্যসূচী জাগীৰোডৰ নৱনিৰ্মিত ৰেলৱেৰ উৰণ সেতু সজাই তোলা হৈছে তিৰংগা পতাকাৰে উৰণ সেতুখনৰ নতুন ৰূপে দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া সকলোৰে মৰিগাঁও জিলা প্ৰশাসনে গ্ৰহণ কৰিছে এই পদক্ষেপ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মৰিয়নীত হাৰ ঘৰ তিৰংগা কাৰ্যসূচী মঙলবাৰে পুৱাই হাৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে উলিয়ালে বাইক ৰেলী যোৰহাট জিলা যুৱ মৰ্চা আৰু মৰিয়নী মণ্ডল যুৱ মৰ্চাৰ উদ্যোগত উলিওৱা হৈছে বাইক ৰেলী ডিব্ৰুগড়ৰ ৰহমৰীয়াৰ উচ্চ মাধ্যমিক বালিকা বিদ্যালয় চাঞ্চল্যকৰ ঘটনা বিদ্যালয়ৰ অধ্যক্ষৰ কুচৰিত্ৰৰ বাবে বিদ্যালয় এৰিছে বহু ছাত্ৰীয়ে 10ম শ্ৰেণীৰ ছাত্ৰী আশালীন আচৰণ অধ্যক্ষ নিপুল কোঁৱৰৰ বহুকেইগৰাকী ছাত্ৰীক কৰিছিল আশালীন ব্যৱহাৰ বিতৰ্কিত প্ৰধান শিক্ষক নিপুল কোঁৱৰৰ বিৰুদ্ধে এজাহাৰ দিছে ছাত্ৰীৰ অভিভাৱকে এজাহাৰ দাখিলৰ পিছতে ছাত্ৰীগৰাকীৰ পৰিয়ালক ভাবুকি প্ৰদান কৰিছে প্ৰধান শিক্ষকগৰাকীয়ে একেখন বিদ্যালয়তে কৰ্মৰত প্ৰধান শিক্ষকৰ পত্নীৰো আশালীন ব্যৱহাৰ ছাত্ৰীগৰাকীক
অন্ত পৰা নাই গুৱাহাটী কৃত্ৰিম বানক লৈ সৃষ্টি হোৱা বিতৰ্কৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগৰ পিছতে এবাৰ জিলা আয়ুক্তৰ মন্তব্য পাহাৰৰ পানী নামনিলৈ নামি আহিবই ইয়াত কোনো অস্বাভাৱিকতা নাই বান প্ৰতিৰোধ কৰাটোৱে প্ৰধান বিষয় বুলি মন্তব্য কৰিছে জিলা আয়ুক্তই মেঘালয়ৰ ইউ এছ টি এমৰ পৰা পানী অহা পৰা পানীয়ে গুৱাহাটীত বানৰ সৃষ্টি কৰিছে এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী আৰু শেহতীয়াকৈ মহানগৰীত বৃদ্ধি পাইছিল কৃত্ৰিম বানৰ সমস্যা মেঘালয়ৰ পানীৰ বিকল্প পথেৰে লৈ যোৱাৰ ব্যৱস্থা কৰিব লাগিব বুলি কয় জিলা আয়ুক্ত সুমিত সত্তাৱনে বাইহাটা চাৰিআলিৰ এগৰাকী মহিলাৰ জীৱনৰ কৰুণ গাথা দুয়োটা কিডনী বিকল হোৱাত মৃত্যুৰ সৈতে যুঁজিছে মিঞ্জুমা আহমেদ নামৰ মহিলাগৰাকীয়ে এটি তিনিবছৰীয়া সন্তানৰ মাতৃগৰাকীক স্বামীয়েও এৰি থৈ যোৱাত অতি বিপদত পৰিছে এতিয়া মহিলাগৰাকী বৰপেটাত আম আদমি পাৰ্টীয়ে বৃদ্ধি কৰিছে সক্ৰিয়তা আগন্তুক পঞ্চায়ত আৰু 2026ৰ বিধানসভা নিৰ্বাচনৰ বাবে সাজু আম আদমি পাৰ্টী ডিচেম্বৰত অনুষ্ঠিত হ'ব লগা পঞ্চায়ত নিৰ্বাচনত আপে প্ৰতিখন পঞ্চায়ততে আগবঢ়াব প্ৰাৰ্থী গাঁও অঞ্চলত আপৰ সাংগঠনিক ভেটি মজবুত কৰাৰ লক্ষ্য আম আদমি পাৰ্টীৰ আম আদমি পাৰ্টীয়ে অসমত ক্ষমতাৰ লালসাত নিৰ্বাচন নেখেলে সমস্যাৰ পৰা অসমক পৰিত্ৰাণ দিবলৈ আপ অসমে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে কৃষক মুক্তিৰ প্ৰতিবাদত মৰিয়নি স্মাৰ্ট মিটাৰৰ যোগেদি এ পি টি চি এলে গ্ৰাহকক লুণ্ঠনৰ অভিযোগ অত্যাধিক মাচুল সংগ্ৰহৰ বিৰুদ্ধে কৃষক মুক্তিয়ে কৰিছে প্ৰতিবাদ সমাগত পঞ্চায়ত নিৰ্বাচনৰ বাবে প্ৰস্তুতি চলাইছে অসম গণ পৰিষদ দলে কিন্তু বিধানসভা নিৰ্বাচনৰ পূৰ্বে উপ নিৰ্বাচনক গুৰুত্ব দিছে অকপটলে দলীয় কৰ্মকৰ্তাসকলকো ৰাইজৰ দললৈ যাবলৈ আহ্বান জনাইছে মন্ত্ৰী অতুল বৰাই অগপৰ সভাপতি অতুল বৰাই বঙাইগাঁৱত উপস্থিত হৈ মিলিত হৈছে কৰ্মীসকলৰ সৈতে বঙাইগাঁও বিধানসভা সমষ্টিত অগপৰ প্ৰাৰ্থী জয় নিশ্চিত বুলি মন্তব্য কৰিছে আঠবাৰকৈ অগপৰ দখলতে আছে বঙাইগাঁও বিধানসভা সমষ্টি 1985 চনৰ পৰা অগপৰ দখলতে আছে বঙাইগাঁও সমষ্টি ৰাজ্যৰ অটল অমৃত অভিযানৰ চৰম বহুৱালি সাক্ষাৎকাৰৰ নামত প্ৰবঞ্চনা ৰাজ্যৰ নিবনুৱাসকলক 147টা পদৰ বাবে 2022 চনতে লোৱা সাক্ষাৎকাৰ বাতিল কৰিলে অটল অমৃত অভিযানে 2022 চনৰ ডিচেম্বৰ মাহতে আৰোগ্য মিত্ৰৰ বাবে অনুষ্ঠিত হৈছিল সাক্ষাৎকাৰ বঙাইগাঁও জিলাৰ অভয়াপুৰীত নিশা বন বিভাগৰ অভিযানত জব্দ হৈছে অবৈধভাৱে বালি কঢ়িয়াই নিয়া 3খন ডাম্পাৰ ডাম্পাৰকেইখনে উপযুক্ত চালান অবিহনে অভাৰলোড বালি কঢ়িয়াই আনিছিল আৰু বন বিভাগে জব্দ কৰিছে পিছত ডাম্পাৰকেইখন কচুগাঁৱত পথ দুৰ্ঘটনাত নিহত হৈছে 5 যুৱক আৰু যুৱকৰ গৃহ বি টি চি প্ৰধান প্ৰমোদ বড়ো নিহত পৰিয়ালক সমবেদনা জনোৱাৰ লগতে দুখ প্ৰকাশ কৰে মৃতকৰ পৰিয়ালকেইটাক ভৱিষ্যতে সহায় কৰাৰ আশ্বাস দিয়ে বুধবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উন্মোচন কৰিব লোহমানৱ বিশ্বৰাম মেধিৰ প্ৰতিমূৰ্তি তীৰ্থনগৰী হাজোত কাইলৈ মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰিব হাজো ভৰালীটো স্থিত নিজ বাসভৱন শিশু কল্যাণ ভৱনত উন্মোচন কৰিব প্ৰতিমূৰ্তি মেৰাপানীত পুৱাই চলিছে গোলাঘাট জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান মেৰাপানীৰ পশু চিকিৎসালয় আৰু থানাৰ সন্মুখত থকা ব্যৱসায়িক প্ৰতিষ্ঠানত উচ্ছেদ অনুমতি অবিহনে অবৈধভাৱে গঢ় লৈ উঠা কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত কৰিছে উচ্ছেদ ধেমাজিৰ গোগামুখতো ডি এ আৰু ৱাই বি ৱাই নামৰ ট্ৰেডিং এপৰ লুণ্ঠন সহজ সৰল লোকক ধনৰ লোভ দেখুৱাই প্ৰবঞ্চক চক্ৰই লুটি দিলে কোটি কোটি টকা লেহেমীয়া হৈ পৰিছে মাজুলীৰ উন্নয়ন গতি উন্নয়নমূলক আঁচনিসমূহক এতিয়া হেমাহি বিভাগীয় বিষয়াৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আঁচনি কাম আধাতে এৰি উধাও হৈছে ঠিকাদাৰ বাংলাদেশৰ গণভৱনত লুটপাট চলোৱা বহু সামগ্ৰী উদ্ধাৰ কৰা হৈছে দেশখনৰ সেনাবাহিনীয়ে চলোৱা অভিযানত উদ্ধাৰ হৈছে লুটি নিয়া 7 লাখ বাংলাদেশী টকা সোমবাৰে নিশা ঢাকাৰ মহম্মদপুৰৰ মোৰ এলেকাৰ পৰা উদ্ধাৰ কৰিছে 7 লাখ টকা ট্ৰেডিং এপক লৈ প্ৰতিক্ৰিয়া বাক্সা জিলাতো লুণ্ঠনৰ বলি হৈছে ৱাই বি ৱাই ট্ৰেডিং এপৰ নামত কম সময়তে ধনী হোৱাৰ আশাত বাক্সাৰো বহু লোকে ধন বিনিয়োগ কৰিছিল ৱাই বি ৱাই এপত স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ডিমৌ ত্ৰিৰংগা যাত্ৰা বিজেপি একাংশ নেতা কৰ্মীয়ে উলিয়ালে মটৰচাইকেল ৰেলী ডিমৌ চহৰৰ পৰা উলিওৱা হৈছে এই ৰেলী সমষ্টিটোৰ বিভিন্ন প্ৰান্তলৈ পৰিভ্ৰমণ কৰিছে ৰেলীয়ে তামোলপুৰ জিলাৰ প্ৰশাসনৰ উদ্যোগত মঙলবাৰে ৰূপায়ণ কৰা হৈছে ত্ৰিৰংগা যাত্ৰাত অংশগ্ৰহণ কৰে মন্ত্ৰী উৰ্খাও গোৰা ব্ৰহ্মই নিজ নিজ ঘৰত জাতীয় পতাকা উত্তোলন কৰি হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচী সফল কৰিবলৈ আহ্বান জনায় কৃত্ৰিম বানৰ কবলত পৰিছে জুৰীয়া কেইবাখনো গাঁও পথৰ ওপৰত একাঠোলৈকে পানী জমা হৈয়ে আছে জুৰীয়াৰ খৰঙী গাঁৱকে ধৰি কেইবাখনো গাঁও এতিয়া কৃত্ৰিম বানৰ তলত নগাঁৱৰ সোণাইপৰাত গৌৰীনাথ মন্দিৰত নিৰ্মাণ হ'বলগীয়া ৰংগমঞ্চৰ মূল খুঁটা স্থাপন কৰা হৈছে ৰংগমঞ্চৰ ঘাই খুঁটা স্থাপনৰ শুভাৰম্ভ কৰে মন্দিৰৰ প্ৰাক্তন সম্পাদক মোহন চন্দ্ৰ দেৱে ত্ৰিপুৰাৰ ধৰ্মনগৰত স্বাধীনতা দিৱসৰ প্ৰস্তুতি 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ধৰ্মনগৰত দেখা গ'ল নিৰাপত্তা বাহিনীৰ পেৰেডৰ অনুশীলন হঠাৎ তৎপৰ হৈছে পশ্চিম গুৱাহাটী সমষ্টি বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা সমষ্টিৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানলৈ গৈ বুজ লৈছে ৰাইজৰ অভাৱ অভিযোগ ৰাজপথে নামি টহল দিছে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বাইহাটা চাৰিআলিৰ মদন কামদেৱ দেৱালয় পথত শতাধিক গছপুলি ৰোপণ কৰা হৈছে ভাৰতীয় জনতা পাৰ্টীৰ কৃষক মৰ্চাৰ উদ্যোগত কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাৰ উপস্থিতিত ৰাজ্যিক কৃষক মৰ্চাৰ সাধাৰণ সম্পাদক ৰঞ্জিত ভট্টাচাৰ্যই গছপুলি ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে
শিবসাগৰ আখাৰী শিক্ষানুষ্ঠান বিদ্যাভৱন ডিমুৱালত ইতিবাচক শিক্ষা শিবিৰ নামেৰে এক বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। 4 আগষ্টত আৰম্ভ কৰা নতুন তিনিচুকীয়া দেওবৰে সাপ্তাহিক বজাৰখন অস্থায়ীভাৱে বন্ধ ঘোষণা কৰা হৈছে। 11 আগষ্টৰ পৰা কাৰিকৰী বিজুতিৰ বাবে অস্থায়ীভাৱে সাপ্তাহিক বজাৰখন বন্ধ কৰাৰ ঘটনাই আচৰিত কৰি তুলিছে এতিয়া সকলোকে। পোনপ্ৰথমবাৰৰ বাবে গোৱালপাৰাত বিশ্বৰ কনিষ্ঠ অধ্যাপক হিচাপে স্বীকৃতি লাভ কৰিছে অধ্যাপক সুবৰ্ণ আইজাক বাৰী। সৈনিক স্কুলৰ পৰা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰে বিশ্ব কনিষ্ঠ অধ্যাপকগৰাকীয়ে। মহানগৰীৰ সোণাইঘুলী খেলপথাৰত অনুষ্ঠিত হৈছে স্বাধীনতা কাপ ফুটবল খেল প্ৰতিযোগিতা। দেওবাৰৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হৈছে এই ফুটবল খেল প্ৰতিযোগিতা। শিৱসাগৰত স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে সাঁতোৰ প্ৰতিযোগিতা। শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত আৰু শিৱসাগৰ ছুইমিং ছচাইটিৰ সহযোগত আয়োজন কৰা হৈছে এই প্ৰতিযোগিতা। গুৱাহাটীত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এন টি পি চিৰ ৰেংকিং আৰ্চাৰী টুৰ্ণামেণ্ট প্ৰতিযোগিতা। নেহৰু ষ্টেডিয়ামৰ পৰা আৰ জি বৰুৱা স্পৰ্টছ কমপ্লেক্সত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাখন। নতুন দিল্লীৰ ভাৰতীয় কৃষি গৱেষণা প্ৰতিষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেওবাৰে 109টা উচ্চ উৎপাদনক্ষম জলবায়ু স্থিতিস্থাপক আৰু জৈৱ শক্তিশালী জাতৰ শস্য মুকলি কৰে প্ৰধানমন্ত্ৰীয়ে। জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাৰ কেকাৰনাগত ভাৰতীয় সেনা আৰু উগ্ৰপন্থীৰ মাজত ভয়ংকৰ সংঘৰ্ষ। কেকাৰনাগ অঞ্চলৰ বনাঞ্চল সন্ত্ৰাসবাদ বিৰোধী অভিযান চলাই থকাৰ সময়তে সন্ত্ৰাসবাদীয়ে সেনাৰ তহলদাৰী দলটোক কৰে আক্ৰমণ। উগ্ৰপন্থীৰ সৈতে হোৱা এই সংঘৰ্ষত দুজন ভাৰতীয় সেনা শ্বহীদ হোৱাৰ উপৰিও আহত হৈছে বহু সেনা। ঝাৰখণ্ডৰ ৰাঁচীত অনুষ্ঠিত হৈছে ঝাৰখণ্ড জনজাতি মহোৎসৱ। ৰাঁচীৰ বিৰচা মুণ্ডা সোঁৱৰণি অনুষ্ঠানত অনুষ্ঠিত হৈছে এই মহোৎসৱ। প্ৰাক্তন বৈদেশিক পৰিক্ৰমা মন্ত্ৰী কে নটৱাৰ সিঙৰ দেহাৱসান শনিবাৰে গুৰুগ্ৰামৰ মেদান্ত চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন বৈদেশিক মন্ত্ৰীগৰাকীয়ে। স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত বলুকা শিল্পী সুদৰ্শন পাটনায়কে নিৰ্মাণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ শ্লোগান। পেৰিছ অলিম্পিকত ব্ৰঞ্জ পদক অৰ্জন কৰি ভূপালত উপস্থিত হৈছে ভাৰতীয় পুৰুষ হকী দলৰ খেলুৱৈ বিবেক প্ৰসাদ। ইফালে পঞ্জাৱৰ অমৃতসৰত উপস্থিত হৈছে অলিম্পিকত ব্ৰঞ্জ পদক বিজয়ী ভাৰতীয় পুৰুষ হকী দল। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel. Hey, do my...